সাবস্ক্রাইব কৰক টিকমাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। বন্ধু বান্ধৱীসকল, আপোনালোকৰ ঘৰত যদি এজন ষ্টুডেণ্ট আছে, বিশেষকৈ যদি আসামিজ ষ্টুডেণ্ট আছে, তেন্তে এটা বেয়া খবৰ। যিসকল নেকি আসামিজ ষ্টুডেণ্ট আছে তেওঁলোকে বিশ্ববিদ্যালয়ত নাম লগাব নোৱাৰিব, তেওঁলোকে বিশ্ববিদ্যালয় শিক্ষাৰ পৰা বঞ্চিত থাকিব লাগিব। বন্ধু বান্ধৱীসকল, কোন বিশ্ববিদ্যালয়ত এইটো নিয়ম জাৰি কৰিছে যে আসামিজ ষ্টুডেণ্টে তাত এডমিশ্যন ল'ব নোৱাৰিব, ইয়াৰ বিষয়ে মই আজি আপোনালোকক ক'ম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰীপান গৈ আপোনালোকে চাই আছে টিকে মাইন, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, বৰ্তমান সময়ত যি চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলখনৰ বিৰোধিতা কৰিবলৈ সকলোৱে লুঠি পৰি লাগিছে, তেনে সময়তে যি বিশ্ববিদ্যালয়ৰ ষ্টুডেণ্ট, যি স্কুলৰ ষ্টুডেণ্ট বা যি নেকি বিদ্যালয়ৰ ষ্টুডেণ্ট, সকলোৱে ওলাই আহিছে ৰাজপথলৈ শ্ৰেণীকোঠা বৰ্জন কৰি এই বিলখনৰ পৰিৱৰ্তে বা এই বিলখনক তেওঁলোকে বিৰোধ কৰিবৰ কাৰণে। গতিকে তেনে সময়ত সকলো নেতা, পালি নেতা, আমাৰ যিমানবোৰ অসমীয়া মানুহ আছে, সকলোৱে বিৰোধিতা কৰিছে এই বিলখনৰ। তেনে সময়তে আমাৰ গুৱাহাটী কটন কলেজকে ধৰি আমাৰ বৰাক উপত্যকাৰ শিলচৰ আসাম বিশ্ববিদ্যালয়ৰ যিসকল নেকি ষ্টুডেণ্ট আছে, তেওঁলোকেও ওলাই আহিছিলে ৰাজপথলৈ আৰু এই বিলখনৰ বিৰোধিতা কৰিবলৈ। তেনে সময়তে শিলচৰৰ এজন বিজেপি নেতাই এইটো কমেণ্ট কৰি কৈছে যে যিসকল নেকি ষ্টুডেণ্টে, শিলচৰ বিশ্ববিদ্যালয়ৰ ষ্টুডেণ্টে, অসমীয়া ষ্টুডেণ্টে এনেধৰণৰ কাৰ্যত লিপ্ত হৈছে বা তেওঁলোকে নিজৰ শিক্ষা বৰ্জন কৰি তেওঁলোকে আন্দোলনত নামি পৰিছে, তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা লোৱা হ'ব, আৰু লগতে এনেধৰণে যদি চলি থাকে ভৱিষ্যতলৈ আসামিজ ষ্টুডেণ্টক সেই বিশ্ববিদ্যালয়ত এডমিশ্যন দিয়া নহ'ব। বন্ধু বান্ধৱীসকল, এইটো এটা কেনেধৰণৰ কথা? আসামতেই আসামিজ ষ্টুডেণ্টৰ এডমিশ্যন ক্লোজ কৰি দিয়া হ'ব। গতিকে বন্ধু বান্ধৱীসকল, ইয়াৰ ওপৰত আপুনি কি কয়, সেই বিজেপি নেতাজনৰ ওপৰত আপোনালোকে কি কয় মোক তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। গতিকে বন্ধু বান্ধৱীসকল, আহকচোন অকণমান ক্লিপ চাই লওঁ সেই বিজেপি নেতাজনৰ ভাষ্য। এই বিশ্ববিদ্যালয়ে অসমীয়া ছাত্ররা নাগরিকত্ব বিলের বিরোধিতা করবে, এটা অত্যন্ত নিন্দনীয়। তারা বরাকের শত্রু। যেসব ছাত্ররা এসব কাজ করেছে তাদের বিরুদ্ধে অবিলম্বে ব্যবস্থা নেওয়ার জন্য আমি ভাইস চ্যান্সেলারের কাছে আবেদন করছি। আমি অসমীয়া ছাত্রদের এখানে সাবধান করে দিতে চাই, তোমরা পড়াশোনা করতে এসছো, পড়াশোনা করো, রাজনীতিতে মাথা ঘামিও না, নাহলে অদূর ভবিষ্যতে অসমীয়া ছাত্ররা যাতে এখানে ভর্তি হতে না পারে সেই ব্যবস্থা নিতে আমরা বাধ্য হব। বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ত আপুনি কি ক'ব মোক তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যিসকল লোকে মূল পৰিয়ালত নতুনকৈ আহিছে প্লিজ তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।